প্রথম কথাটো আজি প্ৰতিবাদ হৈছে যে পূৰ্বৰে পৰা বিজেপি চৰকাৰে হওক বা কংগ্ৰেছ চৰকাৰে হওক উদ্যোগ অনুষ্ঠান প্ৰতিষ্ঠান নিৰ্মাণৰ ক্ষেত্ৰত কেৱল লক্ষ্য তেওঁলোকৰ চাহ বাগিচাসমূহত চাহ বাগিচাসমূহক লক্ষ্য কৰি শ বিঘা উচ্ছেদ কৰি চাহ বাগিচা বৰ্তমান ভৱিষ্যত একেবাৰে অন্ধকাৰচ্ছন্ন কৰিছে, যাৰ কাৰণে বৰ্তমান বিপদত পৰিছে চাহ শ্ৰমিক লোকসকল। এটা কথা আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ, যি হল হৈ গ'ল, যি উচ্ছেদ কৰিলে কৰিলে, কিন্তু এই প্ৰতিবাদ ধাৰাসাৰ চলিব কোনো কাৰণত এজোপা চাহ গছো আমি উচ্ছেদ কৰিবলৈ নিদিওঁ, এক নম্বৰ কথা। দ্বিতীয় নম্বৰ প্ৰতিবাদ হৈছে যিহেতু শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ত বিভিন্ন জাতীয় দল সংগঠনৰ নেতৃত্বতে আজি শিৱসাগৰ চিকিৎসা মহাবিদ্যালয় আহিছে, আমি অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনাইছোঁ শিৱসাগৰ জিলাৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলক কিন্তু সৰহসংখ্যক নিযুক্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ প্ৰদান কৰিব লাগিব, আৰু যেতিয়ালৈকে এই বিষয়সমূহ সুস্পষ্ট নকৰে তেতিয়ালৈকে কিন্তু আমাৰ প্ৰতিবাদৰ ধাৰা অব্যাহত থাকিব। চৰকাৰক আমি এটা কথা সকীয়াই দিছোঁ, 24ৰ লোকসভা নিৰ্বাচনত ইতিমধ্যে তেওঁলোকে যি ফল পাইছে, যি তেওঁলোকৰ চকী লৰচৰ হৈছে, 26ৰ বিধানসভা নিৰ্বাচনত কিন্তু তেওঁলোকৰ এইদৰে যদি অত্যাচাৰ আৰু শোষণ আৰু নিষ্পেষণ চলি থাকে 26ত একেবাৰে চকী নাইকিয়া কৰিম, এই কথা একেবাৰে স্পষ্ট।